Hello friends, Namaskar, I am Sushil Das. And today I am going to talk about how to create a watermark and how to create a watermark. And what is the watermark? And what is the official YouTube channel? And what is the branding? And what is the branding? And what is the com? And what is the watermark? So, I will show you this video. So, I am going to talk about the watermark. তো আপোনালোকে দেখিছে ইয়া মোৰ ভিডিওটো তলত রাইট কৰনাৰ এটা লোগো আছে আৰু এই লোগোটোকে কোৱাটাৰ মার্ক বুলি কোৱা হয় আৰু ইয়াকে ব্ৰেণ্ডিং বুলি কোৱা হয় ব্ৰেণ্ডিং ইয়াৰ কাৰণে লগাব লাগে যে আপোনালোকে যেতিয়া এই কোৱাটাৰ মার্কটো লগাব আপোনালোকৰ চেনেলটো অতি সহজে মনত থাকিব যিসকল ভিউৱাৰে আপোনালোকৰ ভিডিও চায় ইয়াৰ বাবে ইয়াক ব্ৰেণ্ডিং বুলি কোৱা হয় আর মই আপোনালোকক এটা কম কেনেকৈ আপোনালোকে ওয়াটারমার্ক ক্রিয়েট করিব আর যদি মোর এই ভিডিওটো আপোনালোকৰ ভাল লাগে তেনেহলে প্লিজ লাইক করিব শেয়ার করিব কমেন্ট করিব আর মোর এই চ্যানেলটো সাবস্ক্রাইব কৰিবলৈ নাপৰিব তো মই আপোনালোকক দেখুৱাইছো কেনেকৈ ইয়া ওয়াটারমার্ক ক্রিয়েট করিব লাগে তো फ्रेंड्स মই আপোনালোকক দেখুৱাইছো কেনেকৈ আপোনালোকে এটা লোগো বনাব প্রথমতে তো আপোনালোকে পিকচারটোত গৈ আপোনালোকে এনেকৈ আপোনালোকে এটা লোগো বনাব তাৰপিছত আপোনালোকে ইয়াৰ বেকগ্ৰাউণ্ডটো নাইকিয়া কৰিবৰ বাবে আপোনালোকক এটা এপ্লিকেশ্যনৰ কথা কৈছোঁ আৰু এই এপ্লিকেশ্যনটো হৈছে আপোনালোকে প্লে ষ্টোৰত পাব বেকগ্ৰাউণ্ড ইৰেছাৰ আপোনালোকে এই বেকগ্ৰাউণ্ড ইৰেছাৰ এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব আৰু এপিছত আপোনালোকে ইয়াৰ বেকগ্ৰাউণ্ডটো ইয়াৰ পৰা নাইকিয়া কৰিব ট্ৰান্সপেৰেন্সি কৰি ল'ব আপোনালোকে তো আপোনালোকে ইয়াত লোডে ফটো ক্লিক কৰি আপোনালোকে লোগোটো ছিলেক্ট কৰি ল'ব মই এইটো এটা চেম্পল হিচাপে আপোনালোকক দেখুৱাইছোঁ আপোনালোকে মন পচন্দভাৱে আপোনালোকে লোগো বনাব আৰু আপোনালোকে এই এপ্লিকেশ্যনটোত অতি সহজত আপোনালোকে বেকগ্ৰাউণ্ডটো ইয়াৰ পৰা নাইকিয়া কৰিব পাৰিব আপোনালোকে এনেকৈ আপোনালোকে নাইকিয়া কৰিব পাৰিব বেকগ্ৰাউণ্ডটো আৰু তাৰপিছত আপোনালোকে ইয়াক ইউটিউব চেনেলত গৈ আপোনালোকে এটা ব্ৰেণ্ডিং হিচাপে ব্যৱহাৰ কৰিব পাৰিব আৰু আপোনালোকে ভিডিঅ'ত লগাব পাৰিব যাতে আপোনালোকৰ ভিউৱাৰে এটা ব্ৰেণ্ড হিচাপে আপোনালোকক এটা পরিচয় দিয়ে যাতে আপনাদের সহজতে মনত রাখব পারি ইউটিউব চ্যানেলের এটা এয়া ব্র্যান্ডিং আপনাদের এনেকৈ আপনাদের ভিউয়ার সকলে জানিব আপনাদের তো এইটো জরুরি হয় ইউটিউব চ্যানেলের বাবে আপনাদের আপনাদের দেখাইছো ইয়াক আপনাদের কেনেকৈ ব্যবহার করব ইউটিউব চ্যানেলত গৈ আপনাদের ইয়াত মাই চেনেলত গৈ আপোনালোকে ক্রিয়েটৰ ষ্টুডিঅ'ত ক্লিক কৰিব ক্রিয়েটৰ ষ্টুডিঅ'ত ক্লিক কৰাৰ পিছত আপোনালোকে তলত দেখিব যে এটা চেনেল অপশ্যন আছে লেফট হেণ্ড আপোনালোকে লেফট হেণ্ড মিডিলত আপোনালোকে দেখিছে ইয়াত চেনেল আছে ইয়াত চেনেলত ক্লিক কৰিব আপোনালোকে ইয়াত চেনেলত ক্লিক কৰাৰ পিছত ইয়াত তলত আহিব ব্ৰেণ্ডিং আপোনালোকে দেখিছে ইয়াৰ তলত এটা ব্ৰেণ্ডিং অপশ্যন আহিছে তো আপোনালোকে ইয়াত ব্ৰেণ্ডিঙত ক্লিক কৰিব তো আপোনালোকে দেখিছে এটা মোৰ ইয়াত ৱাটাৰমাৰ্ক লগোৱা আছে মই ইয়াক ৰিমুভ কৰি আপোনালোকক দেখুৱাম ফ্ৰেণ্ডছ যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে এই ভিডিঅ'টো প্লিজ লাইক কৰিব তো আপোনালোকে দেখিছে মই ইয়াৰ ভিডিঅ'টো অ' সৰি মই এয়া ৱাটাৰমাৰ্কটো ৰিমুভ কৰিছোঁ আৰু আপোনালোকে যেতিয়া ইয়াত ব্ৰেণ্ডিঙত ক্লিক কৰিব ফাৰ্ষ্ট আপোনালোকে এণ্টাৰ ফ্ৰেছ আপোনালোকে ইয়াত পাব এনেকৈ আপোনালোকে দেখিছে ব্ৰেণ্ডিং ৱাটাৰমাৰ্ক আপোনালোকে ইয়াত এডেড ৱাটাৰমাৰ্কত ক্লিক কৰিব তাৰপিছত আপোনালোকে ইয়াত আপোনালোকে দেখিছে ফৰ বেষ্ট ৰিজাল্ট ইউজ ট্ৰান্সপেৰেন্স এণ্ড জাষ্ট ওৱান কালাৰ তো আপোনালোকে দেখিছে ইয়াত বেকগ্ৰাউণ্ডটো ইয়াত ট্ৰান্সপেৰেন্স লাগিব আপোনালোকে ইয়াত ইয়াত ছিলেক্ট কৰি ল'ব যিটো আপোনালোকে ইয়াত লোগো বনাব আপোনালোকক দেখুৱাইছোঁ গেলাৰীত গৈ তো মোৰ এটা ইয়াত লোগো বনোৱা আছে মই আপোনালোকক দেখুৱাইছোঁ তাৰপিছত আপোনালোকে ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত ছেভত ক্লিক কৰিব সেভত ক্লিক কৰাৰ পিছত এটা অপশ্যন আহিব
আপোনালোকে দেখিছে ইয়োর আপলোডেড ওয়াটারমার্ক ইয়াত সেভত ক্লিক করিব আপোনালোকে দেখিছে ইয়া এটা মোরে লোগোটো আইছে আর আপোনালোকে দেখিছে এটা অপশন আইছে ডিসপ্লে টাইম কাস্টম স্টার্ট টাইম আইছে আপোনালোকে প্রথমতে লাগাব পারে আর আপোনালোকে এন্ড অফ ভিডিও আপোনালোকে হেফর সময়ত ভিডিওটো লগাব পারে আপোনালোকে ইয়াত এন্টার ভিডিওত লগাব পারে তাতে এন্টার ভিডিওত লগাব আপোনালোকে যাতে আপোনালোকে ভিডিওটো চলি থকার সময়ত আপোনালোকৰ এই লোগোটো শো হৈ থাকে তো ফ্রেন্ডস আপোনালোকে ইয়াত এন্টার ভিডিও সিলেক্ট করব যাতে আপোনালোকৰ ইয়াত ওয়াটারমার্কটো স্টার্টিংৰ পৰা এন্ডলৈ ভিডিওটো শো হৈ থাকে তো আপোনালোকে জানিলে আজি ওয়াটারমার্ক কি আৰু ব্ৰেণ্ড কি আৰু এই ওয়াটারমার্কটোৱে আপোনালোকৰ পৰিচয় হৈ পৰিব এটা ব্ৰেণ্ড হিচাপে তো ফ্রেন্ডস যদি আপোনালোকৰ মোৰ এই ভিডিওটো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তো এনেকৈ আপোনালোকে মোৰ ইউটিউব চেনেলত গৈ আপোনালোকে ইয়াত ইউটিউবৰ ৰিলেটেড আপোনালোকে ভিডিঅ' পাব ধন্যবাদ জয় অসম